তো হেল্ল' ফ্ৰেণ্ডছ, আজি আকৌ এটা নতুন ভিডিঅ'লৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম ক্লাছ 11 ইংলিছ ছাবজেক্টৰ চাইল্ডহুড নামৰ চেপ্টাৰটোৰ যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ আছে, গোটেই অল ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ এক্সপ্লেইন কৰি দিম, তোমালোকক লগতে বুজাইও দিম আৰু তোমালোকৰ কনচেপ্টটো বুজি পাবা এই ভিডিঅ'টোৰ জৰিয়তে। আৰু এই ভিডিঅ'টো চাওঁ হোৱাৰ পিছত তোমালোকৰ এই গোটেই চেপ্টাৰটো কমপ্লিট হৈ যাব। চাইল্ডহুডৰ যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ আছে এণ্ড কনচেপ্টটো গোটেইখিনি তোমালোকে বুজি পাবা এই ভিডিঅ'টোৰ জৰিয়তে। তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একদম সম্পূৰ্ণ শেষলৈকে চোৱা, তাৰপিছত তোমালোকৰ এই চেপ্টাৰটোৰ যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন এণ্ড এক্সপ্লেইন এণ্ড কনচেপ্ট অল এভৰিথিং ক্লিয়াৰ হৈ যাব। তো এতিয়া দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে 1 নম্বৰ কুৱেশ্যনত কি কৈছে, 1 নম্বৰ কুৱেশ্যন কি কৈছে যে কি হুৱেন ডিড মাই চাইল্ডহুড গো, মোৰ বাল্যকালটো ক'ত গ'ল। আৰু তলৰ লাইনখিনি কি কৈছে, ৱাজ ইট দ্য ডে আই কাৰ্ছড টু বি 11, ৱাজ ইট দ্য টাইম আই ৰিয়েলাইজ ডেট হেল এণ্ড হেভেন কুড নট বি ফাউণ্ড ইন জিঅ'গ্ৰাফি এণ্ড therefore could not be was that the day। কি কৈছে যে মই আই ৱাজ ইট দ্য ডে, সেইদিনাখন আই টেষ্ট টু 11 মই 11 ইয়াৰ্ছত পঢ়িছোঁ, অৰ্থাৎ 11 বছৰ বয়স হৈছিল। ৱাজ ইট দ্য টাইম, সেইখিনি সময়ত মই বুজি পালোঁ যে হেল এণ্ড হেভেন স্বৰ্গ আৰু নৰক আমাৰ জিঅ'গ্ৰাফি টেক্সট বুকছবিলাকত মেনশ্যন নাই। এণ্ড দেয়াৰ ফল কুড নট বি ৱাজ দেট দ্য ডে। এইটো এইখিনি লাইনখিনি দিছে, ইয়াৰে কেইটামান সৰু সৰু কুৱেশ্যন আছে, সেই কুৱেশ্যনবিলাক চা হা। এই লাইনটো আহিছিল কিমান চনত, 2015 বৰ্ষৰ HS ফাৰ্ষ্ট ইয়াৰৰ এক্সামত এইখিনি সোধা গৈছিল। আৰু ইয়াৰে তলত কেইটামান কুৱেশ্যন সেইকেইটা চাই লওঁ। এইকেইটা প্ৰথমতে 1 নম্বৰ কুৱেশ্যন কি কৈছে, হোৱাট ইজ দ্য পইণ্ট আস্কিং ফৰ, পইণ্টে কি বিচাৰি আছে, অৰ্থাৎ কবিগৰাকীয়ে কি বিচাৰি আছে। দ্য পইণ্ট আস্কিং ফৰ দ্য টাইম হুৱেন দিছ চাইল্ডহুড হেজ গন, পইণ্টে কি বিচাৰিছে। যদি তোমালোকে কনচেপ্টটো পঢ়িছা তেনেহ'লে জানে, আৰু তোমালোকে যেতিয়া পঢ়া নাই তেতিয়া তোমালোকে জানিবা যে পইণ্টে আমাৰ কি বিচাৰি আছে, তেওঁৰ বাল্যকালটো বিচাৰি আছে। যিখিনি সময়ত তেওঁৰ বাল্যকালটো হেৰুৱাইছিল সেইখিনি সময় তেওঁ বিচাৰি আছে। দ্য পইণ্ট আস্কিং ফৰ দ্য টাইম হুৱেন হিজ চাইল্ডহুড হেজ গন, এইখিনি সময় বিচাৰিছে। এটা তলৰ কুৱেশ্যন চা, ইয়াতে কৈছে কি what does hell and heaven stand for? Answer. Hell and heaven stand for imaginary things, a matter of belief they do not exist. আৰু হেৰি স্বৰ্গ আৰু নৰকৰ বিষয়ে সুধিছে। হেল এণ্ড হেভেন, স্বৰ্গ আৰু নৰক এটা ভাৱনা বস্তু, আৰু যিয়ে মেটাৰ অফ বিলিফ, বিশ্বাসৰ সৈতে জড়িত, যিয়ে বিশ্বাস কৰে তেওঁ মানিব পাৰে, আৰু সেইবিলাক আমাৰ ৰিয়েল ৱৰ্ল্ডত এক্সিষ্ট নাই। এটা তলৰ কুৱেশ্যন চা, ইয়াতে কি কৈছে, এটা কৈছে যে কি হোৱাট ফেচাৰ অফ লাইফ দ্য ষ্টেঞ্জাৰ ৰিভিল, এই ষ্টেঞ্জাৰটোৱে লাইফৰ কোনটো সময় ৰিভিল কৰিছে। দ্য ষ্টেঞ্জাৰ ৰিভিলছ দ্য maturity phase of life when the poet entered adolescent period of his life। এই হেৰিটোৱে ষ্টেঞ্জাৰটো এইখিনি ৰিভিল কৰিছে যেতিয়া কবিগৰাকীয়ে আমাৰ তেওঁৰ বাল্যকাল হেৰুৱাই হেৰিত সোমাইছিল, এডলচেণ্ট পিৰিয়ডত সোমাইছিল, অৰ্থাৎ তেওঁৰ বাল্যকাল হেৰুৱাই গৈছিল, সেইখিনি সময় এই ষ্টেঞ্জাৰটোৱে ৰিভিল কৰিছে, এই ষ্টেঞ্জাৰটো সেইখিনি সময়ে দেখুৱাইছে। এতিয়া তলৰ কুৱেশ্যন চাই, এইটো হৈছে 4 নম্বৰ কুৱেশ্যনটো। ইয়াতে কি কৈছে, হাউ ডাজ দ্য পইটছ ডেছক্ৰাইব দ্য প্ৰচেছ অফ বিগিনিং গ্ৰ' আপ মাৰ্কছ। পইটে তেওঁৰ ডাঙৰ হোৱা প্ৰক্ৰিয়াটো কেনেকৈ ব্যাখ্যা কৰিছে পইটে, তেওঁৰ এনচাৰ। দ্য পইট ডেছক্ৰাইব দ্য প্ৰচেছ অফ গ্ৰ'য়িং আপ ইনভলভছ দ্য attainment of mental maturity. A person is said to be grown up when he has become logic rational and is able to build his own thought. A grow up has the power to distinguish between reality and fantasy। এই কুৱেশ্যনটোত কৈছে যে কবিয়ে তেওঁৰ ডাঙৰ হোৱা প্ৰক্ৰিয়াটো, তেওঁ যে নিজৰ বাল্যকাল হেৰুৱালে, এতিয়া যে ডাঙৰ হ'ল, সেই প্ৰক্ৰিয়াটো কেনেদৰে প্ৰকাশ কৰিছে বা কেনেদৰে ব্যাখ্যা কৰিছে। এনেদৰে প্ৰকাশ কৰিছে যে এজন মানুহ অৰ্থাৎ তেওঁৰ বাল্যকাল হেৰুৱাৰ পিছত আমাৰ বহিৰাগত জগতৰ লগত ভালদৰে পৰিচয় হয়, বহিৰাগত জগতৰ লগত ভালদৰে পৰিচয়। এইখিনি তোমালোকে নাচালি মই তোমালোকক অলপমান বুজাই দি আছোঁ মোৰ ভাষাত। আমাৰ বহিৰাগত ৱৰ্ল্ডৰ লগত, অৰ্থাৎ কি বহিৰাগত পৃথিৱীখনৰ লগত চিনাকি হয়, আৰু তেওঁৰ নিজৰ থটবিলাক কিছুমান গ্ৰ' হয়, যাতে তেওঁ নিজৰ চকুৰে নিজৰ ভাৱনাৰে বেলেগ মানুহক চাব ধৰে, আৰু নিজৰ এটা ভাল হোৱা প্ৰক্ৰিয়াটো তেওঁ তেতিয়াৰ পৰা বুজি পায়। কিন্তু বাল্যকালত এইখিনি সময়ত সেই একো বুজি নাপায়, কাৰণ যেতিয়া মনটো যি কয় সেইটোৱে শুনা যায়। কিন্তু যেতিয়া অলপ ডাঙৰ হয় তেতিয়া নিজৰে কিছুমান কথা বুজি পায় আৰু নিজে অনুভূতি কৰে, সেইবিলাক হৈছে ডাঙৰ হোৱাৰ লক্ষণ। আৰু কবিয়ে এনেদৰে ডাঙৰ হোৱা প্ৰক্ৰিয়াটো প্ৰকাশ কৰিছে বা ব্যাখ্যা কৰিছে, তোমালোকে এইখিনি চাই ল'লে হ'ব। ইয়াতে কি কৈছে, আৰু এই ওপৰত যে লাইনখিনি ক'লা, সেই লাইনখিনিৰ কথা সুধিছে। আৰু ইয়াতে এইবিলাক 1 নম্বৰ কুৱেশ্যন। এটা কৈছে যে কি হোৱাট ডু দিছ লাইনছ অকৰ, এই ওপৰৰ লাইনবিলাক যে আছিল, মই যে তোমালোকক দেখুৱাই দিলোঁ, এই লাইনবিলাক ক'ৰ পৰা লোৱা হৈছে। এই লাইনবিলাক লোৱা হৈছে আমাৰ চাইল্ডহুড ক্লাছ 11 চাইল্ডহুড চেপ্টাৰৰ পৰা। দিছ লাইন অকৰ ফ্ৰম দ্য চাইল্ডহুড, তোমালোকক ক'লো এই লাইনবিলাক চাইল্ডহুডৰ পৰা লোৱা হৈছে। তলৰ কুৱেশ্যন চাওঁ, ইয়াতে কৈছে হুৱেন ডাজ দ্য পইট থিংক ডেট হি লষ্ট হিজ চাইল্ডহুড, কেতিয়া তাৰমানে পইটে তেওঁৰ বাল্যকালটো হেৰুৱালে তাতে সুধিছে কেতিয়া। দ্য পইট হিজ লষ্ট হিজ চাইল্ডহুড এট দ্য এজ অফ 11
11 বছৰ বয়সত তেওঁ নিজৰ বাল্যকালটো হেৰুৱালে এতিয়া তললৈ ইয়াতে কি কৈছে ইয়াতে কৈছে যে কি ফাইণ্ড দ্য চাইনোনিয়াম অফ দ্য ষ্টপ ইট ইন দ্য ষ্টেঞ্জা এই ষ্টপ ইট এই ষ্টেঞ্জাটোৰ ষ্টপ ইট শব্দটোৰ চাইনোনিয়াম অৰ্থাৎ সমাৰ্থক শব্দটো সমাৰ্থক শব্দটো সুধিছে চাইনোনিয়াম শব্দটো ইয়াতে এনচাৰটো কি হ'ব এনচাৰটো হ'ব চেষ্ট ইজ দ্য চাইনোনিয়াম অফ দ্য ষ্টপ ইট ইন দ্য ষ্টেঞ্জা এই 3 নম্বৰ কোৱেশ্যনটো সুধিছে যে ফাইণ্ড দ্য চাইনোনিয়াম অফ দ্য ষ্টপ ইট ইন দ্য ষ্টেঞ্জা এই ষ্টপ ইট শব্দটো সমাৰ্থক শব্দটো লিখা এই ষ্টপ ইট শব্দটো সমাৰ্থক শব্দটো হৈছে কি চেষ্ট ইজ দ্য চাইনোনিয়াম অফ দ্য ষ্টপ ইট ইন দ্য ষ্টেঞ্জা এতিয়া এই পেজখন হৈ গৈছে এতিয়া নেক্সট পেজখন যাওঁ হা ইয়াতে আমি কি পঢ়িলোঁ ইয়াতে আমি এই প্ৰথমৰ এই লাইনবিলাক পঢ়িলোঁ পঢ়ি পেলাই ইয়াৰে কেইটামান ইম্পৰ্টেণ্ট 1 নম্বৰী কুৱেশ্যন আৰু 2 নম্বৰী কুৱেশ্যন আৰু কেইটামান 1 নম্বৰী কুৱেশ্যন সৰু সৰু প্ৰথমতে এইখিনি আমি লাইন পঢ়ি ল'লোঁ তাৰপিছত এইখিনিৰ পৰা বাছি আমাৰ কেইটামান 1 নম্বৰী 2 নম্বৰী কুৱেশ্যন আছিল সেইকেইটা আমি বুজি ল'লোঁ এতিয়া নেক্সট পেজত যাওঁ তাতে কি আছে চাওঁ ইয়াতে আৰু সেই ষ্টেঞ্জাটোৰে আমি যে পঢ়িলোঁ এই ওপৰত ষ্টেঞ্জাটো যি দিছে এই ষ্টেঞ্জাটোৰে আৰু এটা 1 নম্বৰী প্ৰশ্ন সেই 1 নম্বৰী প্ৰশ্ন এই পেজখনতো আছে ইয়াতে সুধিছে যে কি হোৱাট ডাজ দ্য পইণ্ট লাৰ্ণ এবাউট হেল এণ্ড হেভেন কবিয়ে কি নৰক আৰু স্বৰ্গৰ বিষয়ে কি শিকিছে দ্য পইণ্ট লাৰ্ণ এবাউট হেল এণ্ড হেভেন ডেট ইজ চ' এন ইমেজিনাৰী প্লেচ এজ দেয়াৰ ইজ ন' মেনশ্যন অফ প্লেচ লাইক হেল এণ্ড হেভেন ইন জিঅ'গ্ৰাফি টেক্সট বুকছ ইয়াতে কি হৈছে ইয়াতে হৈছে যে কবিয়ে স্বৰ্গ আৰু নৰকৰ বিষয়ে কি শিকিছে কবিয়ে স্বৰ্গ আৰু নৰকৰ বিষয়ে শিকিছে যে স্বৰ্গ আৰু নৰক হৈছে এটা ভাৱনাময় বস্তু আৰু আমাৰ ৰিয়েল ৱৰ্ল্ডত আমাৰ আচল পৃথিৱীত এইবিলাক এক্সিষ্ট নকৰে অৰ্থাৎ এইবিলাক নাই আৰু জিঅ'গ্ৰাফি টেক্সট বুকতো এইবিলাক নাই আৰু যাই বিশ্বাস কৰি তেওঁ মানিব পাৰে এ মেটাৰ অফ বিলিফ তোমালোকে এইখিনি বনালে হৈ যাব এতিয়া তলৰ কুৱেশ্যন চাম ইয়াতেও সেনেকুৱা দৰে আছে এইটো কিমানত আহিছিল এতিয়া আছে 2018 আহিছিল ইয়াতে কি কৈছে ডেছক্ৰাইব দ্য পইণ্টছ ফিলিং অফ চাইল্ডহুড ডেছক্ৰাইব দ্য পইণ্টছ ফিলিং অফ চাইল্ডহুড কবিৰ ফিলিংটো কি আছিল অৰ্থাৎ ভাৱনাময়টো কি আছিল তেওঁৰ বাল্যকালৰ প্ৰতি এনচাৰ এইটো 2011 আছিল আৰু তলৰ কুৱেশ্যনটো 2018 আহিছিল 2 বা 3 মাৰ্কৰ হ'ব তো হোৱাট ইজ দ্য পইণ্ট ফিলিং টুৱৰ্ড চাইল্ডহুড ইন দ্য পয়েম চাইল্ডহুড এতিয়াও সেই একে এই কুৱেশ্যনটো আৰু এই কুৱেশ্যনটো একে আৰু খালি অলপমান অকয় দিছে এনচাৰটো কি হ'ব এনচাৰটো দ্য পইণ্ট regards childhood as period in innocence a child sincerely feels that he is free from all evils and that there is reality a hell and heaven a child knows no hyperseek there is no differences between his thoughts and actions in short childhood is a state of innocence the purity of heart ইয়াতে কি কৈছে এই কুৱেশ্যনটো দিছে যে কবিগৰাকীৰ ফিলিংটো সুধিছে আমাৰ কবিগৰাকী যি আছে কবিগৰাকীৰ ফিলিংটো সুধিছে তেওঁৰ বাল্যকালৰ প্ৰতি যাতে কি কৈছে এজন শিশুৱে কোনো স্বৰ্গ আৰু নৰকৰ বিষয়ে বুজি নাপায় আৰু নাভাবেও এজন শিশুৱে অৰ্থাৎ তেওঁৰ বাল্যকালৰ ভিতৰত থকা সময়লৈকে আৰু তেওঁ বহিৰাগত জগতৰ লগত পৰিচয় নহয় আৰু তেওঁ যি মন যায় তেতিয়া তাকে কৰে আৰু তেওঁ বহুত হেৰি থাকে তেওঁৰ বাল্যকালটো তেওঁলোকৰ মুখত জিলিকি থাকে তোমালোকে এইখিনি পঢ়িলে গম পাবা এইখিনি এনচাৰটো ঠিক আছে তোমালোকে এইখিনি পঢ়িলে একদম ভাল লিখিব পাৰিবা এতিয়া তলৰ কুৱেশ্যন চাওঁ ইয়াতে কি কৈছে ইয়াতে কৈছে যে কি একৰ্ডিং টু দ্য পইণ্ট what would not be found in geography textbooks in a poem কবিৰ মতে এই কবিতাটোত আমি জিঅ'গ্ৰাফি টেক্সটবুকত কি বিচাৰি পাব নোৱাৰিলোঁ দ্য পইণ্ট কনচুল্টেড দ্য হেল এণ্ড হেভেন স্বৰ্গ আৰু নৰক আমাৰ আমি জিঅ'গ্ৰাফি টেক্সটবুকত বিচাৰি নাপালোঁ ইন ইমেজিনাৰী প্লেচ বিকজ জিঅ'গ্ৰাফি টেক্সটবুকছ content name space but there is no mention places like hell and heaven in these textbooks ইয়াতে কি হৈছে ইয়াতে তাৰমানে সুধিছে আমি কি বিচাৰি নাপালোঁ জিঅ'গ্ৰাফি টেক্সটবুকত আমি হেল এণ্ড হেভেন বিচাৰি নাপালোঁ কবিৰ মতে জিঅ'গ্ৰাফি টেক্সটবুকত এতিয়া তলৰ কুৱেশ্যন চাওঁ ইয়াতে কি কৈছে এইবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন হয় না তোমালোকৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন হয় এইবিলাক চাবা এটা 3 নম্বৰ কুৱেশ্যনটো কি কৈছে ইয়াতে কৈছে কি হোৱাট ডিড দ্য পইণ্ট মাৰ্কাছ নাটেন ৰিয়েলাইজ এবাউট হেল এণ্ড হেভেন when he was child ইয়াতে কি কৈছে হোৱাট ইজ দ্য পইণ্ট মাৰ্কাছ নাটেন আৰু এই কবিতাটোৰ চাইল্ডহুড কবিতাটোৰ কবিগৰাকীৰ নাম কি আছিল মাৰ্কাছ নাটেন কবিগৰাকীৰ কেতিয়া ৰিয়েলাইজ কি হৈছে তেওঁ কৈছে যে হোৱাট ডিড দ্য পইণ্ট মাৰ্কাছ নাটেন ৰিয়েলাইজ এবাউট হেল এণ্ড হেভেন when he was child এটা 2012 বৰ্ষত আছিল 2 বা 3 মাৰ্কৰ কুৱেশ্যন এতিয়া এনচাৰটো চাই লওঁ হা এতিয়া কৈছে কি when the poet crossed the as of 11 years he realized that he had lost his childhood and had developed a mind of his own he consulted that hell and heaven were imaginary place because there is no mention places like hell and heaven in geography textbooks ইয়াতে কি কৈছে ইয়াতে কৈছে কবিয়ে কেতিয়া গম পাইছিল যে হেল এণ্ড হেভেনৰ বিষয়ে কবিয়ে কেতিয়া ভালদৰে গম পাইছিল কুৱেশ্যনটো সুধিছে কবিয়ে যেতিয়া তেওঁৰ বাল্যকাল হেৰুৱাইছিল অৰ্থাৎ তেওঁৰ বাল্যকাল যেতিয়া হেৰুৱাইছিল তেতিয়া তেওঁ ভালদৰে গম পাইছিল যে হিজ মাইণ্ড ওন থটছ হিৰ ব্ৰেইনৰ নিজৰ ভাৱনাৰে তেওঁ বুজি পাইছিল যে হেল এণ্ড হেভেন কি স্বৰ্গ আৰু নৰক এটা ইমেজিনাৰী প্লেচ আৰু এইবিলাক আমাৰ জিঅ'গ্ৰাফি টেক্সট বুকত একদম মেনশ্যন নাই আৰু এতিয়া তলৰ কুৱেশ্যন চাওঁ ইয়াতে কি কৈছে ইয়াতে কৈছে যে
এতিয়া তলৰ কুৱেশ্যন চাওঁ ইয়াতে কি কৈছে ইয়াতে কৈছে যে কি হোৱাট ইজ দ্য অপিনিয়ন অফ দ্য পইণ্ট এবাউট হাইপাৰচিক এণ্ড এডাল্ট তো 2012 চনত আহিছিল এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ 2012 বৰ্ষৰ এক্সামত আহিছিল অপিনিয়ন কবিৰ মতে কবিৰ অপিনিয়নটো কি আছিল হাইপাৰচিকৰ আৰু এডাল্টৰ বিষয়ে অফ দ্য এডাল্ট এতিয়া এনচাৰটো চাওঁ ইয়াতে কি কৈছে দ্য পইণ্ট ৰিয়েলাইজ ডেট এডাল্টছ they talk of love and pursued love but more after never what they said they themselves do not follow these rules of conduct and image in action activities that disturb the harmony of relationship hurting each other. এতিয়া নেক্সট কুৱেশ্যন যাখিনি তোমালোকক মই বুজাই দিলোঁ বুজি ল'বা তোমালোকে এতিয়া নেক্সট পেজখনত যাওঁ তাতে কি আছে চাওঁ এতিয়া এইখন পেজত কি কৈছে ইয়াতে কৈছে যে গিভ দ্য substances of poem childhood. Give the substances of a poem childhood. In the poem, the poet thinks over his lost his childhood. He warns about the moment where he lost his innocences of realized the world is not what to he seemed it to be. He recalls when he is thought sensed and he realized hypersick of people around him. এতিয়া তোমালোকে এইখিনি বুজি পালে তোমালোক মই আকৌ এবাৰ ভালদৰে একদম বুজাই দিব চেষ্টা কৰিছোঁ ইয়াতে সুধিছে যে পইণ্টৰ ছাবষ্টেঞ্চবিলাক কি চাইল্ড গিভ দ্য ছাবষ্টেঞ্চ তাৰমানে কবিতাটোত কি গিভ দ্য ছাবষ্টেঞ্চ এই চাইল্ডহুড কবিতাটোৰ বিষয়ে এটা সৈন্য ধাৰণাত গিভ দ্য ছাবষ্টেঞ্চ দিয়া ছাবষ্টেঞ্চ এতিয়া কি কৈছে এই কবিতাটোত কবিয়ে কি সি একদম অভাৰ থিংকিং কৰিছে গম পাইছেনে দ্য পইণ্ট ইন দিছ পয়েম দ্য পইণ্ট থিংছ অভাৰ থিংকিং কৰিছে হিজ লষ্ট হিজ চাইল্ডহুড তেওঁ হেৰুৱা বাল্যকালটোৰ বিষয়ে অভাৰ থিংকিং কৰিছে হি ৱৰ্ড আছে তেওঁ বিচাৰি আছে তেওঁ যেতিয়া তেওঁৰ বাল্যকালটো হেৰুৱালে সেইখিনি সময়ক বিচাৰি আছে তেওঁ সেই মাছুমিয়ত ইন'চেঞ্চেছ এণ্ড ৰিয়েলাইজ তেওঁ বুজি পালে যে ডেট দ্য ৱৰ্ল্ড ইজ নট হোৱাট এই পৃথিৱীখন সেনে নহয় যেনেকুৱাকৈ তেওঁ চাইছিল ইট টু বি হি ৰিকলছ ৱেন হি ইজ থটছ আৰু তেওঁ নিজৰ থটবিলাক ৰিকল কৰি আছে চেঞ্জ এণ্ড হি ৰিয়েলাইজ ডেট হাইপাৰচিক অফ দ্য পয়েম এৰাউণ্ড হিম আৰু এইখিনিতে ইয়াতে কৈছে যে তেওঁ নিজৰ বাল্যকালটোৰ বিষয়ে একদম অভাৰ থিংকিং কৰিছে আৰু তেওঁ সেইখিনি সময় বিচাৰি আছে যিখিনি সময়ত তেওঁ বাল্যকালটো হেৰুৱালে জাষ্ট এইখিনি আৰু তোমালোকে এই বানি পেলাই লিখিব পাৰা আৰু তেওঁ যেনেকুৱাকৈ পৃথিৱীখন চাইছিল বাল্যকালত তেনেকুৱা পৃথিৱীখন নহয় তেওঁ বুজি পালে আৰু এইখিনি তোমালোকে ইয়াতে ইনক্লুড কৰিব পাৰিবা আৰু হেল এণ্ড হেভেনৰ বিষয়ে তেওঁ ভালদৰে বুজি পালে যেতিয়া তেওঁ বাল্যকালটো হেৰুৱালে তোমালোকে এইখিনি বুজি পালে এতিয়া তলকুৱেশ্যন চাই ইয়াতে কৈছে যে ইন দ্য পয়েম চাইল্ডহুড দ্য পইণ্ট আস্ক টু কুৱেশ্যনছ ওৱান ইজ এবাউট দ্য টাইম এণ্ড দ্য আদাৰ এবাউট দ্য প্লেচ হোৱাই ডাজ দ্য আস্ক দিছ কুৱেশ্যন কিয় কৰিছে এই কবিতাটোত কবিয়ে দুটা প্ৰশ্ন সুধিছে এবাউট দ্য টাইম এটা সময় আৰু এটা প্লেচ এখন জাগা কি সুধিছে তোমালোকে এতিয়া এনচাৰটো চাওঁ ইয়াতে কৈছে ইন দ্য পয়েম চাইল্ডহুড দ্য পইণ্ট আস্ক কুৱেশ্যনছ এবাউট দ্য টাইম এণ্ড দ্য প্লেচ he does so because a child innocent and simple minded without being aware of time and place but what the pages of time the comforting what the world hypersick fainted the child innocences এটা কি কৈছে এতিয়া তোমালোকে বুজি পাবা ইয়াতে এইখিনিৰ বিষয়ে কৈছে কুৱেশ্যনটো কি সুধিছিল কুৱেশ্যনটো কবিয়ে দুটা কুৱেশ্যন বিচাৰি আছে আজ কৰিছে সুধিছে যে এটা টাইমৰ বিষয়ে আৰু এটা প্লেচৰ বিষয়ে জাষ্ট এইখিনি ইয়াতে এক্সপ্লেইন কৰা আছে এইটো 2015 বৰ্ষত আছিল এইচ এছ ফাৰ্ষ্ট ফাইনেল এক্সামত এতিয়া তোমালোক আকৌ এবাৰ মই এইখিনি পঢ়ি দিওঁ যাতে তোমালোকে ভালদৰে বুজি পোৱা আৰু ইন এ পয়েম চাইল্ডহুড দ্য পইণ্ট আস্ক কুৱেশ্যনছ এবাউট দ্য টাইম এণ্ড দ্য প্লেচ হি ডজ বিকজ তেওঁ বিচাৰিছে যে এবাৰ টাইম আৰু প্লেচৰ বিষয়ে কিবা কুৱেশ্যন টাইম আৰু প্লেচৰ বিষয়ে তেওঁ কুৱেশ্যন বিচাৰিছে হি ডজ বিকজ এইকাৰণে তেওঁ বিচাৰিছে কাৰণ এ চাইল্ড ইন'চেঞ্চ আৰু এটা বাল্যকালৰ শিশুৰ অৰ্থাৎ চাইল্ডৰ ইন'চেঞ্চ এণ্ড চিম্পল মাইণ্ডেড একদম সাধাৰণ মানৱ অনুভূতিৰ আৰু উইথাউট বিগিনিং এৱাৰ আৰু কোনো ধৰণৰ বৈষম্য নাথাকে তেওঁলোক সৰু যেতিয়া চাইল্ডহুড সময়টো থাকে চাইল্ডহুড ল'ৰা ছোৱালীবিলাকৰ কোনো ধৰণৰ বৈষম্য নাথাকে অৰ্থাৎ একদম বৈষম্য নোহোৱা আৰু একদম চিম্পল মাইণ্ডেড beginning our time place but আৰু তেনেকৈ প্লেচৰ কথা কৈছে but with the pages of the time comforting with the world hyperseat fainted the child innocences তোমালোকে বুজি পালা তাৰ কোৱেশ্যন চাই ইয়াতে কৈছে যে কি what is the age of 11 so important of the poet কবিৰ বাবে age of 11 টো কিয় ইম্পৰ্টেণ্ট এই কোৱেশ্যনটো 2016 বৰ্ষত আহিছে 2 নম্বৰ বা 3 নম্বৰ কবিৰ বাবে age of 11 টো কিয় ইম্পৰ্টেণ্ট age of 11 is so important for the poet because কাৰণ at the age of 11 he will to be able mark differences between with the fact and what
হোৱাট ইজ দ্য ফাংচন এতিয়া কি কৈছে এজ অফ 11 এইকাৰণে ইম্পৰ্টেণ্ট যে তেওঁ বুজি পাইছিল যে এটা ফেক্ট আৰু ফাংচনৰ বিষয়ে এটা এজ অফ 11 দ্য পইণ্ট ৰিয়েলাইজ কবিয়ে এজ অফ 11 বুজি পাইছিল যে ৰিয়েলাইজ হৈছিল যে হি চাইল্ডহুড হেজ গন তেওঁৰ বাল্যকালটো হেৰুৱাই গৈছে আৰু হি হেজ বিকাম মাছ retinal at his strong or at his strengths of life আৰু তোমালোকে ইয়াতে এইখিনিও ইনক্লুড কৰিবা at the age of 11 he was understand hell and heaven a full meaning as of 11 so important for the poet because he has lost his childhood তোমালোকে এইখিনি বনাই পেলাই লিখিব পাৰিবা এটা প্ৰলোকেশ্যন চাই ইয়াতে কি কৈছে ইয়াতে কৈছে যে কি আনসাৰ the answer question কি কৈছে তোমালোকে চাই লওঁ একবাৰ what according to the poem childhood is involved in the process of growing up in the process of growing up এটা 2017 বৰ্ষত আহিছিল 3 নম্বৰ প্ৰশ্ন আনসাৰটো কি কৈছে growing upৰ বিষয়ে লিখিব লাগিব তেওঁ যেতিয়া ডাঙৰ হৈছিল আৰু the process of growing up is inevitable in human life after leaving the period of childhood one enters into the period of puberty where all bodily and mentally changes occur. It makes people prefer to face the real world on understands the differences between hell and heaven and also identify the real faces of the adults. ইয়াতে কি কৈছে কুৱেশ্যনটা কৈছে যে what according to the poem চাইল্ডহুড কবিতাটোৰ মতে কি কৈছে আৰু ইট ইনভলভছ দ্য প্ৰচেছিং অফ গ্ৰ'য়িং আপ চাইল্ডহুড কবিতাটোৰ মতে ডাঙৰ হোৱা প্ৰক্ৰিয়াটো কেনেকুৱা আৰু কি বেলেগ অনুভূতি লাভ কৰি ডাঙৰ হ'লে এইখিনি তোমালোকে বনাই থ'ব লাগিব চাইল্ডহুড কবিতাটোৰ মতে ডাঙৰ হোৱা প্ৰক্ৰিয়াটো হৈছে যে কি তেওঁ ডাঙৰ হ'লে নিজৰ ওন থটছবিলাক বুজি পায় তোমালোকে এইখিনি চাই ল'ব পাৰিবা আৰু তেওঁ বুজি পাইছে হেল এণ্ড হেভেনৰ বিষয়ে আৰু যেনেকুৱাকৈ পৃথিৱীখন ভাবে সেনেকুৱা নহয় আৰু তেওঁ মানুহবিলাকৰ কথা বুজি পায় যিবিলাকে তেওঁ বেছি জ্ঞান দিছিল সেইবিলাকে পিছৰ পৰা কষ্ট দেয় আৰু তোমালোকে তেওঁ ভালদৰে বুজি পাইছিল যে তেওঁৰ বাল্যকালটো হেৰুৱাৰ পিছত যে পৃথিৱীখন যি চকুৰে চাইছিল সেনেকুৱা নহয় আচলতে বহুত বেলেগ হয় আৰু অৰ্থাৎ ডাঙৰ হোৱা প্ৰক্ৰিয়াটো হৈছে মেণ্টেলি চেঞ্জ হয় আৰু থটবিলাক চেঞ্জ হয় তেওঁৰ মাইণ্ডছেটটো চেঞ্জ হয় আদি এনেকৈ তেওঁৰ লগত ডাঙৰ হোৱা প্ৰক্ৰিয়াটোৰ লগতে বহুত বিষয়তে জড়িত আছে তোমালোকে এইখিনি ভালদৰে পঢ়ি পেলাই লিখা পাৰিবা এতিয়া তল কুৱেশ্যন ইয়াতে কি কৈছে ইয়াতে কৈছে যে কি হোৱাই ডাজ দ্য পয়েট say that his childhood what does the poet say that his childhood want to some forgotten place কবিয়ে কিয় এনেকৈ কৰিছে যে his childhood তেওঁৰ চাইল্ডহুড এটা অচিনাকি ঠাই এখনত হেৰাইছে অচিনাকি forgotten place অচিনাকি ঠাই এখনত হেৰাইছে এনসাৰ ইন দ্য ফাইনেল stanza এটা ডাঙৰ শেষৰ stanza in the final stanza the poet relates the facts that his childhood is no more than a distant memory he is unable to recollect in the innocences of infancy thus he feels that his childhood has wandered into a forgotten place তোমালোকখিনি চাই ল'ব পাৰিবা এইখিনি তোমালোক মই অলপ বুজি দিওঁ ইয়াতে কি কৈছে কবিয়ে এনেদৰে কিয় কৈছে যে তেওঁৰ বাল্যকালটো এখন অচিনাকি ঠাইত হেৰাই গৈছে এইবাবে কৈছে যে কবিয়ে অচিনাকি ঠাইত হেৰাই গৈছে চাইল্ডহুড ইজ ন' মোৰ দেন ডিষ্টেণ্ট মেমৰি আৰু তেওঁৰ ঠাই মানে তেওঁ মেমৰি এখন পৰা আহিছে আৰু ঠাই মানে এইবাবে কৈছে তেওঁৰ চাইল্ডহুডটো তেওঁৰ মেমৰিৰ ভিতৰত আছে তেওঁৰ মাইণ্ডৰ ভিতৰত আছে সেইবাবে তেওঁ এখন অচিনাকি ঠাইত হেৰুৱাই যোৱা বুলি কৈছে হি হেজ এনেবেল সি যোগ্য নহয় সি যোগ্য নহয় সেই বাল্যকালটো ঘূৰাই পাবৰ তেওঁ যোগ্য নহয় ইন ইন'চেন্সেছ অফ লাইফ ইনফেন্সি থ'ষ্ট হি ফেলছ হি চাইল্ডহুড হেজ ৱেণ্ট হিম ইনটু এ ফৰগেটেন প্লেচ এইবাবে কৈছে তেওঁ আৰু নিজৰ বাল্যকালটো হেৰুৱাই আনিব নোৱাৰে তেওঁৰ মাইণ্ডৰ ভিতৰত সেই বাল্যকালৰ মেমৰিখিনি ৰেকৰ্ড হৈছে জাষ্ট সেইখিনি তোমালোকে ভালদৰে লিখি ল'ব পাৰিবা আৰু তোমালোকে ইয়াৰ বিষয়ে কনচেপ্টৰ বিষয়ে এটা এনিমেটেড ভিডিঅ' এক্সপ্লেইন চাই ল'ব পাৰিবা এইটো হৈছে লিংকটো তোমালোকে ইয়াৰ পৰা কপি কৰি লৈ যায় ইউটিউবতো চাব পাৰিবা আৰু তোমালোকে নিজে চাৰ্চ কৰি চাব পাৰিবা আৰু যদি তোমালোকৰ এই কুৱেশ্যনবিলাক চাই ভাল লাগিল বা কুৱেশ্যনবিলাকৰ লগতে তোমালোকৰ সহায় হৈছে তো ভিডিঅ'টো লাইক কৰিব নাপাহৰিবা আজিৰ কাৰণে এইখিনি আছিল ভিডিঅ'টো লগ পাওঁতে নেক্সট চেপ্টাৰলৈ থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'